मराणर जवाहर नवोदय विद्यालय निर्मीयमान कोविड केयर सेंटर परिदर्शन डिब्रुगढ़ जिला उपायुक्त डिब्रुगढ़ और चराइदेव जिला भयानक बृद्धि पासे कोविड रोगी इतिम्य मराणर खवांग बहुक रोगर मृत्यु प्रतिदिने रोगर संख्या बृद्धि पा कोविड केयर सेंटर बृद्धि करत्पर जिला प्रशासन और स्वास्थ्य विभाग आज डिब्रुगढ़ जिला उपायुक्त पल्लव गोपाल झाए मराणर जवाहर नवोदय विद्यालय निर्मीयमान कोविड केयर सेंटर परिदर्शन कर एश जन रोगर निर्माण कोविड केयर सेंटर तो परिदर्शन कर उपायुक्त कह मराण और खवांग कोविड रोगी बृद्धि पाए कोविड केयर सेंटर बृद्धि स्वास्थ्य विभाग आरक्षर सको विभाग कर्मी कोविड प्रतिरोधर काम कर सकुए मिली आम कोविड प्रतिरोध पारिम एक समयते सको ठाईते प्रशासन और आरक्ष चकु दिया सम्भव न गति के सकुके सहयोगित आहान जाने उपायुक्त 6 মডেল হস্পিটেলত চলি আছে প্লাস ডন বস্কোত পৰা আমি স্টার্ট কৰিছো আজি এবিলাকতো কিছুমান কেস আছে আৰু মৰাণ খোৱাং এৰিয়াৰ পজিটিভিটি টু অলপ বেছি কম্পেয়াৰ টু আদাৰ পাৰ্টছ অফ দি ডিষ্ট্ৰিক্ট টেঙাখাট আৰু মৰাণ মৰাণ মানে খোৱাং এই এৰিয়াৰ অলপ আমাৰ কেছবিলাক বেছি ওলাইছে ইনফেকশ্যনো বেছি আছে আৰু ষ্ট্ৰেইনো মই ভাবিছোঁ অলপ ডেঞ্জাৰাছ আছে সেইবাবে আৰ্জেণ্টলি আমাক লাষ্ট ইয়াৰো জে এন বিৰ পৰা যথেষ্ট সহায় পাইছিলোঁ এবাৰ আমি ভাবিছিলোঁ যে ল'ব নালাগিব কিন্তু যেনেকুৱা এটা পৰিস্থিতি আহিছে আমাক ল'বলগীয়া হৈছে জে এন বিৰ প্ৰতি অলপ মই ধন্যবাদ জনাইছোঁ বাৰ বাৰ এটা সাৰ্ভিচ যে দি আছে হিউমেনিটিক সেইবাবে আৰু মই আশা কৰোঁ যে ভালকৈ কণ্টেইনমেণ্ট মেজাৰ যেনেকুৱা চলি আছে আৰু যেনেকুৱা আমাৰ হেল্থ বিভাগ কাম কৰি আছে সব বিভাগ হেল্থ হওক পুলিচ হওক মেডিকেল হওক ফৰ্থ গ্ৰেড হওক সব মিলি আমি আকৌ লাষ্ট ইয়াৰ যেনেকুৱা আছে ৰাইজৰ সহযোগত ফাৰ্ষ্ট ইয়াৰত কোভিডক পাৰাষ্ট কৰিবলৈ সক্ষম হৈছোঁ ফিফটি প্লাস মানুষ কিছুমান ক্রাইটেরিয়াজ আছে সেই ক্রাইটেরিয়াজ যদি ফুলফিল নকরে আমি সেইবিলাক কম্পালসরিলি ইনস্টিটিউশনত রাখব লাগবে কারণ বহুতমান কেস এনেকুৱা আহিছে যে হোম আইসোলেশনত থাকিছে কিন্তু ভালকে মনিটর কৰিব পৰা নাই বা কেয়ার কৰিব পৰা নাই বা কোমরবিডিটি আছিলে সেইবিলাক বহুত মানে এটা বেয়া পরিস্থিতিতে এম সি এইচ গৈ যেতিয়া পাইছে ডেথ হৈ গৈছে তো এই ডেথটো এভয়েড কৰিবলৈ আমি এতিয়া ইনস্টিটিউশনেল কোৱাৰেণ্টাইনত দিম কোভিড প্ৰটোকল বহুত মানুহে এতিয়াও মানা নাই আপোনাৰো দায়িত্ব আছে আমাৰো দায়িত্ব আছে কোভিড যে আছে এইটো সবকে একলগত হৈ যুঁজিব লাগিব আপুনিও ক'ৰবাত চাই যদি ফলো কৰা নাই আপুনিও আপোনাৰ ফালে পৰা যোগদান দিয়ক প্ৰত্যেক ঠাইত প্ৰত্যেক জেগাত প্ৰশাসন বা পুলিচক কোৱাটো মানে পচিবল নহয় য'ত আপুনি পায় যে কৰি আছে আপোনাৰ ফালে পৰা আপুনি সজাগতা কৰক আমাৰ লগত আপোনাৰ যোগাযোগ থাকে আমাক জনাওক যদি বেছি হৈ আছে তেনেকুৱা উলংঘন আৰু আপোনাৰ কণ্ট্ৰলত আহিব পৰা কিন্তু অভাৰঅল আপোনাৰ মই ডিব্ৰুগড় জিলাৰ কথা ক'ব পাৰোঁ যে এটা জেনেৰেল চেঞ্চ অফ ডিচিপ্লিন আছে ৰাইজৰ মাজত অলপমান 10% 5% আছে এইবিলাকক আমি ইয়াত আমি 100-bedded টাৰ্গেট কৰিছোঁ প্লাছ খোৱাং হাইস্কুলতো 100-bedded কৰিছোঁ টোটেল ইতিমধ্যে আমাৰ জিলাত অলৰেডি 1000-bedded কেপাচিটি আহি গৈছে যাৰ ভিতৰত 400-around-bed আমাৰ হাতত এতিয়াও ভেকেঞ্চ আছে এপাৰ্ট ফ্ৰম এম চি এইচ আই এম চিং এম চি এইচতো কেপাচিটি বিল্ডিং আমি কৰি আছোঁ 3-4 দিনত ছুপাৰ স্পেচিয়েলিটি ৱাৰ্ড যে আছে এম চি এইচত তাৰো আমি বৃদ্ধি কৰিছোঁ তাতে 60 ICU beds আৰু এড হৈ যাব আমি ষ্ট্ৰেণ্ডেনিং কৰি আছোঁ ভাইৰাছ যেনেকুৱা তাৰ সংক্ৰমণ কৰি আছে মই আশাবাদী চাওঁ কেনেকুৱা থেংক ইউ पुलिस की भूमिका जैसे हमारे ज़िले में और बाकी स्टेट में भी है वो कंटेनमेंट की है आइसोलेशन सेंटर जहां बन रहे हैं कंटेनमेंट जोन जहां बन रहे हैं वहां पर लोग बाहर ना आए
ये इंश्योर करना। फिर उनको अगर कोई असुविधा होती है तो एडमिनिस्ट्रेशन से लग के या उनको लोकल सपोर्ट प्रोवाइड करना, क्योंकि जो आदमी बाहर नहीं आ सकता उसको अगर कुछ सुविधा की ज़रूरत है तो वहाँ पर हमारे ही लोग पोस्टेड हैं, उनको खबर करते हैं। फिर अपने आप में बाकी जगह में लोग सोशल डिस्टेंसिंग करके चलें, गाड़ी से ना निकले, मास्क पहने, ये सब के लिए एनफोर्समेंट चल रहा है। साथ ही में अपने फोर्स के लिए भी हम लोग फोर्स में स्प्रेड ना हो तो उनका वैक्सीनेशन हो रहा है, उनकी रेगुलर टेस्टिंग हो रही है ताकि विद इन द फोर्स सब लोग सुरक्षित रहें। मिल गया चिट्ठी, आइएगा तो मिल के बात करेंगे। अब কালি লাস্ট ইয়ার আমি এটা স্পেসিফিক অফিসারই কাছে দিয়েছিলাম সামনে, এবারও তো আমি একবার করি না, দুটো অসুবিধা হয়েছে, দুটা শ্রী দুটা শ্রী গিয়া আমি ইনচার্জ দিয়েছিলাম, তারপর সাথে ভালো করে আমি এটা ভালো।